Hi guys, welcome to GS Medical Assam. Aaj ami alochona korim ei video tor joriyote horol warasulir kisuman oti proyojonio okhodor bikoye. Jodi apnalogor ghorot horol warasuli ase 6 mahar pora loi 5 bosor loke tente apnalogor karone ei video tu oti joruri hoy. Bondhu okol jodi etiao amar channel tu subscribe kora nai, please channel tu subscribe kori dibo logote bell icon tu press kori dibo. Etole bolok ami video tu arambho korim. বন্ধুকল প্রথমতে যেটো ঔষধৰ বিষয়ে আলোচনা কৰিম সেই ঔষধটো হৈছে প্যারাসিটামল ড্রপ বা প্যারাসিটামল সিরাপ দেখা যায় যি সকলৰ ঘৰত হৰু লৰা চলি আছে যে দুদিন পিছে পিছে ঘনাই ঘনাই জ্বৰ হোৱা দেখা যায় যদি এনেকুৱা হয় জ্বৰ হয় তেতিয়ালে কি কৰিব যেটো প্যারাসিটামল ড্রপ আছে সেই প্যারাসিটামল ড্রপ এক বছৰৰ তলৰ বাচ্চাক দিনত দুই টাইম খোৱাৰ পিছত খুৱাই দিব জ্বৰৰ পৰা আৰাম পাই যাব আৰু যদি এক বছৰৰ ওপৰত বাচ্চা হয় তেতিয়াহলে প্যারাসিটামল যিটো সিরাপ আছে প্যারাসিটামল সিরাপ দিনত দুই টাইম খোৱাৰ পিছত খুৱাই দিব জ্বৰৰ পৰা কি হ'ব আৰাম পাই যাব আৰু বন্ধুসকল দ্বিতীয়তে যিটো ঔষধ হয় যিটো ঘৰত ৰখাটো অতি জৰুৰী হয় হেটো হৈছে নাজেল সেলাইন বা নাজেল ড্রপ কি হয় কেতিয়াবা হৰু লৰাছলিৰ অতিমাত্ৰা ঠাণ্ডা লাগি যায় তাৰ কাৰণে সৰ্দি হয় আৰু নাক বন্ধ হৈ যায় উখা নিহা লোৱাত অসুবিধা হয় সেই সময়ত কি কৰিব যিটো নাজেল সেলাইন আছে এক বছৰৰ তলত বাচ্চাক দুই ফুটাকে দিনত তিনি টাইম নাকত যদি দিয়ে দুই তিনিদিন যদি এনেকৈ দিয়ে তেতিয়াহ'লে কি হ'ব চৰ্দিৰ পৰা আৰাম পাই যাব আৰু উশানিয়া লোৱাত সুবিধা পাব আৰু ভালকৈ টোপনি যাব পাৰিব আৰু যদি এক বছৰৰ ওপৰত বাচ্চা হয় তেতিয়াহ'লে নাজেল যিটো ড্ৰপ আছে সেইটো ব্যৱহাৰ কৰিব তিনি নম্বৰ যিটো ঔষধ হয় এইটো মেট্ৰনাইডাজল ছাছপেনশ্যন হয় কি হয় বন্ধুসকল কেতিয়াবা এনেকুৱা হয় যে সৰু ল'ৰা ছোৱালী খোৱা লোৱা ইফাল সিফাল হোৱাৰ কাৰণে দিনত দুইবাৰ তিনিবাৰ পায়খানা হয় মানে কি লুজ মোশন হয় কিবা এটা বস্তু খোৱাৰ লগে লগে কি হৈ যায় দিনত দুই তিনিবাৰ পায়খানা হৈ থাকে সেই সময়ত কি কৰিব যিটো মেট্ৰনাইডাজল ছাছপেনশ্যন আছে সেইটো যদি দিনত দুই টাইম খোৱাৰ পিছত খুৱাই দিয়ে তেতিয়াহ'লে কি হ'ব লুজ মোশনৰ পৰা আৰাম পাব আৰু যিকোনো বস্তু খুৱাব পাৰিব চাৰি নম্বৰ যিটো ঔষধ হয় এইটো এনজাইম হয় বন্ধুসকল কি হয় যে আমাৰ যি সৰু ল'ৰা ছোৱালী আছে বাচ্চা আছে কেতিয়াবা ইনডাইজেশ্যনৰ প্ৰব্লেম হয় তাৰ কাৰণে পেটটো ফুলি থাকে লেট্ৰিনটো ভালকৈ ক্লিয়াৰ নহয় আৰু ভোকো নালাগে এনেকুৱা দেখা যায় বহুত এনেকুৱা হয় সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত সেই সময়ত কি কৰিব যিকোনো এনজাইম আপোনালোকৰ ঘৰত ৰাখিব পাৰে যদি এনেকুৱা প্ৰব্লেম হয় দিনত দুই টাইম খোৱাৰ পিছত খুৱাই দিব তিনিদিন বা চাৰিদিনমান তেতিয়াহ'লে কি হ'ব ইনডাইজেশ্যনৰ যিটো প্ৰব্লেম আছে এইটো দূৰ হৈ যাব এইটোৰ পৰা আৰাম পাব আৰু ভোকো লাগিব লেট্ৰিনো ভালকৈ ক্লিয়াৰ হ'ব আৰু পাঁচ নম্বৰ যিটো ঔষধৰ বিষয়ে আলোচনা কৰিম সেইটো হৈছে ডাইচাইক্লমাইন চিৰাপ কি হয় কেতিয়াবা সৰু ল'ৰা ছোৱালীৰ পেট বিষ হয় বহুত কান্দি থাকে আঠখাত ভাল খেলি আছে আঠখাত এনেকুৱা বহুত কান্দি থাকে কোনো পদ্ধতিতেই কৈছে কান্দা বন্ধ কৰিব নোৱাৰি সেই সময়ত যে বুজিব লাগিব যে বাচ্চাটোৰ কি হৈছে পেটটো বিষাই আছে যদি এনেকুৱা হয় তেতিয়াহ'লে যিটো ডাইচাইক্লমাইন ড্ৰপ আছে সেইটো এক বছৰৰ তলত বাচ্চাক খুৱাব খোৱাৰ পিছত আৰু যিটো এক বছৰৰ ওপৰত যদি বাচ্চা হয় ডাইচাইক্লমাইন চিৰাপ খুৱাব খোৱাৰ পিছত তেতিয়াহ'লে পেট বিষৰ পৰা আৰাম পাই যাব আৰু কান্দাটো বন্ধ হৈ যাব ছয় নম্বৰ যিটো ঔষধ হয় এইটো হৈছে মাল্টিভিটামিন কি হয় বন্ধুসকল আমাৰ ল'ৰা ছোৱালী আজিকালি ল'ৰা ছোৱালী ভালকৈ খোৱা লোৱা নকৰে যাৰ কাৰণে কি হয় কমজুৰি দেখা দিয়ে তন্দুৰুস্ত নাথাকে ইমান কমজুৰি কমজুৰি ফিল কৰি থাকে আৰু কৈছে ইমান সুস্থ নাথাকে সেইকাৰণে কি কৰিব মাল্টিভিটামিন যিকোনো মাল্টিভিটামিন ঘৰত ৰাখিব আৰু যদি এনেকুৱা হয় তেতিয়াহ'লে যদি এসপ্তাহমান যদি মাল্টিভিটামিন খুৱাই দিয়ে দিনত এক টাইম খোৱাৰ পিছত তেতিয়াহ'লে বাচ্চা সুস্থ থাকিব তন্দুৰুস্ত থাকিব আৰু কমজুৰিৰ পৰা কৈছে আৰাম পাব আৰু যিকোনো যিখিনি মেডিচিনৰ বিষয়ে ইয়াত আলোচনা কৰিছোঁ গোটেইকেইটা মেডিচিন নন ছাইড ইফেক্ট হয় কোনো ধৰণৰ তেনেকুৱা ছাইড ইফেক্ট নাই যদি আপোনালোকৰ ঘৰত ল'ৰা ছোৱালী আছে তেন্তে এইকেইটা মেডিচিন আপোনালোকৰ ঘৰত ৰখাটো অতি জৰুৰী হয় তো আই হোপ কি ভিডিঅ'টো আপোনালোকে ভালকৈ বুজি পাইছে যদি ভাল পায় ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আজিলৈকে এইখিনি জয় হিন্দ